ৰাজনীতিৰ পৰা আঁতৰত থাকক আঁতৰত থাকক বিতৰ্কিত বিষয়ৰ পৰা কাশ্মীৰৰ পিছত অসমত ছ'চিয়েল মিডিয়া নীতি চৰকাৰী কৰ্মচাৰীয়ে নিজ ইচ্ছামতে ব্যৱহাৰ কৰিব নোৱাৰিব ফেচবুক হোৱাটছএপ নিজ ইচ্ছা আৰু খেয়ালখুচি মতে এতিয়া অবাধে ছ'চিয়েল মিডিয়া ব্যৱহাৰ কৰিব নোৱাৰিব চৰকাৰী কৰ্মচাৰীয়ে চৰকাৰী কৰ্মচাৰীৰ বাবে ইতিমধ্যে খচৰা প্ৰস্তুত হৈছে ছ'চিয়েল মিডিয়াক লৈ ঠিকেই ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলে এতিয়াৰে পৰা যি মন যায় তাকে লিখিব নোৱাৰিব সামাজিক মাধ্যমসমূহত জম্মু কাশ্মীৰৰ পিছত অসমত বলবৎ হ'ব ছ'চিয়েল মিডিয়া পলিচি ইতিমধ্যে প্ৰস্তুত হৈছে ইয়াৰ খচৰা য'ত স্পষ্টভাৱে কোৱা হৈছে চৰকাৰী কৰ্মচাৰীসকলক ৰাজনৈতিক বিষয়ৰ পৰা আঁতৰি থাকিবলৈ মতামত দিওঁতে বিনম্ৰতাৰে দিব লাগিব কৰ্মচাৰীসকলে সকলো বিষয়তে কৰ্মচাৰীয়ে দিব নোৱাৰিব মতামত ফেচবুক একাউণ্টসমূহত কৰ্মচাৰীয়ে নিজৰ তথ্যসমূহ লিখিব লাগিব স্পষ্টৰূপত কৰ্মচাৰীসকলে ভংগ কৰিব নোৱাৰিব বিভাগৰ গোপনীয়তা বিভিন্ন সামাজিক মাধ্যমসমূহৰ জনপ্ৰিয়তাৰ প্ৰতি লক্ষ্য ৰাখি ৰাজ্য চৰকাৰে কৰ্মচাৰীসকলৰ বাবে প্ৰস্তুত কৰা ছ'চিয়েল মিডিয়া নীতি অনুযায়ী জনসম্পৰ্কৰ বাবেহে কৰ্মচাৰীসকলে ব্যৱহাৰ কৰিব ছ'চিয়েল মিডিয়া ইতিমধ্যে ছ'চিয়েল মিডিয়া পলিচিৰ বাবে ৰাইজৰ পৰা ফিডবেক বিচাৰিছে চৰকাৰে 15 ছেপ্টেম্বৰলৈকে মতামত সংগ্ৰহ কৰি তাৰ পিছতে চৰকাৰে বলবৎ কৰিব এই নিয়ম ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট